চক্রত লিখা আছে জিতর পত্নীর গর্ভত সন্তানে স্থিতি ললে জিতর মৃত্যু হবে কি মারনো এনে কি সমস্যা হয়েছে বাইদেউ সমস্যাটো হয়েছে তোমার পড়া মানে তোমার এই গর্ভত থাকা সন্তানটোর পড়া আজি অঞ্জলিহত ঘরলে গৈ কিবা এটা দেখুন ভাল নালাগিলে কিয় মা অঞ্জলিয়ে বৰ ভালকে কথা বতৰা নাপাতিলে নেকি নে ক'ব নলগীয়া কিবা কথা ক'লে কথা ভাবিছিলোঁ সন্তান এটা জন্ম হোৱাৰ পিছত ঘৰখনৰ পৰিৱেশটো ভাল হ'ব মা দেউতাৰ মনবোৰ মুকলি হ'ব কিন্তু সি জন্ম হোৱাৰ আগতে অশান্তিৰহে সৃষ্টি কৰিলে কি কৈছা তুমি কি গাই ফুৰিছা এইবিলাক কি গালো মই তোমাৰ হৈছে কি এনেকৈ ঘৰখনত অশান্তি কিয় কৰি আছা তুমিতো এতিয়া সৰু ছোৱালী নহয় এই ঘৰখনৰ মূল মানুহ এনে ক্ষেত্ৰত তুমি যদি এনেকৈ অশান্তি কৰা তেনেহ'লে ঘৰখন কেনেকৈ চলিব মই কি কৰিলোঁ সেইটো কওক মই তোমাক সিদিনাই ক'লোঁ যে পুষ্পাৰ আহিব লগা সন্তানটোৰ ক্ষেত্ৰত তুমি কোনো ধৰণৰ মাত নামাতিবা কিন্তু তাৰ পিছতো তুমি মল্লিকাৰ হতুৱাই এইবিলাক কি কোৱাইছা কোৱাচোন মল্লিকাৰ হতুৱাই কি কোৱালোঁ মই মল্লিকাই তাইৰ গৰ্ভস্থ সন্তানটো নষ্ট কৰিবলৈ ক'বলৈ সাহস আৰু অধিকাৰ কেনেকৈ পালে তাই কিমান গৰ্হিত কাম কৰিছে তুমি জানা ঠিকে কৰিছে তাই একো ঠিক কৰা নাই এনেকৈ গৰ্ভস্থ সন্তান নষ্ট কৰিবলৈ কোৱাটো আইনমতে দণ্ডনীয় আৰু এনেকুৱা কাম কৰিবলৈ যি উৎসাহিত কৰে সেয়া আইনৰ দৃষ্টিত অপৰাধী তুমি আৰু মল্লিকাই মিলি কিমান এটা বেয়া কাম কৰিছা কিমান ঘৃণনীয় কাম কৰিছা তুমি এবাৰ ভাবি চাইছা এই কাম মই জিতৰ ভালৰ কাৰণে কৰিছোঁ একো ভাল নহয় তুমি তাৰ মাক হৈ পুত্ৰৰ সন্তান নষ্ট কৰিবলৈ কৈছা মই তাৰ মাক আৰু কোনো মাকে নিজৰ একমাত্ৰ সন্তানক হেৰুৱাব নোখোজে মনোমন থাকা এনেকুৱা ভিত্তিহীন কথাত লাগি পুত্ৰ বোৱাৰীৰ ওচৰত নিজে সৰু নহবা তোমাৰ সেই বাবাজীৰ ওপৰত বিশ্বাস আছে কিন্তু নিজৰ পুত্ৰ বোৱাৰীৰ ওপৰত বিশ্বাস নাই বিশ্বাস মোৰ সকলোৰে ওপৰত আছে সিহঁতক অবিশ্বাস কৰি মই একো কাম কৰা নাই কিন্তু বাবাজীৰ কথাও মই নমনাকৈ থাকিব নোৱাৰোঁ তুমি যি ভাবা ভাবি থাকা কিন্তু তোমাৰ ভাৱনাৰে বাকী মানুহবিলাকক কেনেকৈ অশান্তি নিদিবা এটা অহেতুক কথাৰ কাৰণে মই এই ঘৰখন থানবান হ'বলৈ এৰি দিব নোৱাৰোঁ জিতৰ কিবা এটা হ'লে তাক পিছত আপুনি মোক ঘূৰাই আনি দিব পাৰিব যদি কিবা হয় হওক তাৰ কিবা হ'লেও মই এটা অবোধ শিশুৰ ক্ষেত্ৰত অন্যায় কৰিবলৈ মই তোমাক এৰি দিব নোৱাৰোঁ জিতৰ সন্তান জন্ম হ'বই আৰু সি এইখন ঘৰৰ উত্তৰ পুৰুষৰ দায়িত্ব ল'ব
তারবাবে যদি জিতর মৃত্যু হয় আপনার একো আপত্তি নাই নাই আহিবলগা প্রজন্মর কারণে যদি মই জিতক হেরুয়াব লাগে তেতিয়ালে মোর তাত কোনো আপত্তি নাই কারণ নতুন প্রজন্মর কারণে মই কেতিয়াও অন্যায় হবলে এৰি দিব নোৱাৰো এয়া মোৰ শেষ আৰু ফাইনেল কথা কোৱাচোন এটা সাধাৰণ কাম কৰিলেই যদি ঘৰখনত শান্তি হয় মাৰ মনটো ভাল হয় সেই কামটো কৰি নেপেলাও কিয় কোনটো কাম কৰাৰ কথা কৈছা তুমি বাইদেৱে কোৱা কামটো কৰি পেলাও নেকি কথাবোৰে মোক বৰ অশান্তি কৰিছে ইমান অশান্তিলৈ সন্তান এটা জন্ম দি কি লাভ তাতকৈ মনে মনে থাকা নিজৰ সন্তানক শেষ কৰি দিয়াটো তুমি সাধাৰণ কথা বুলি কৈছা ঘৰখনৰ পৰিৱেশটো যিটো হৈছে তাৰ তুলনাত এইটো মোৰ সাধাৰণ কথাৰ নিচিনাই লাগিছে এইবোৰ কথা তুমি মনলৈ কিয় নানিবা মই কি জানি আগৰ জন্মত কিবা ডাঙৰ পাপ কৰিছিলোঁ সেইকাৰণে জীৱনত সুখ শান্তি বোলা বস্তুটো নাপালোৱে এইবোৰ আগৰ জন্ম পাছৰ জন্মৰ কথা মোক নক'বা মই বিশ্বাস নকৰোঁ কিন্তু এটা ভ্ৰূম হত্যাৰ দৰে পাপ কাম মই মোৰ পত্নীৰ দ্বাৰা কৰিব দিব নোৱাৰোঁ কিন্তু মায়ে যে মায়ে ক'লে হ'বনে এইটো আমাৰ সন্তান সন্তানটোক ভালদৰে পৃথিৱীলৈ অনাটো আমাৰ দায়িত্ব হয় মই মাৰ সিদ্ধান্তৰ মতে বিয়াও কৰোৱা নাছিলোঁ আৰু মায়ে বিচৰা মতে মই আমাৰ সন্তানৰ ক্ষেত্ৰতো সিদ্ধান্ত নলওঁ মা কোন হয় আমাক এনে পাপ কাম এটা কৰিব দিবলৈ মই বৰ ভাগৰুৱা যেন হৈ পৰিছোঁ মোৰ মনটোৱে অলপ শান্তি বিচাৰিছে সেই শান্তিৰ বাবে যিকোনো মূল্য দিবলৈ মই নিজকে প্ৰস্তুত কৰিছোঁ পুষ্পা তুমি যিটো কাম কৰি শান্তি পাম বুলি ভাবিছা সেই কামে তোমাক কেতিয়াও শান্তি দিব নোৱাৰে এটা অপৰাধৰ গ্লানিয়ে তোমাক গোটেই জীৱন অশান্তি দি থাকিব মই তোমাক বিয়া কৰাই কেতিয়াও সুখ শান্তি দিব নোৱাৰিলোঁ নহয়নে তেনেকৈ কিয় কৈছা মই যদি জীৱনত কিবা মৰ্যাদা পাইছোঁ সেয়া একমাত্ৰ তোমাৰ কাৰণে মোৰ নিজৰ ঘৰখনতো তোমাক তোমাৰ মতে চলিব পৰা কৰি দিব পৰা নাই এটা ভাল লগা পৰিৱেশ কৰি দিব পৰা নাই সেইটোতো তোমাৰ ভুল নহয় মই ভাবিবই পৰা নাছিলোঁ মোৰ বিয়াখনে মাৰ মনটো এনেদৰে সলনি কৰি দিব বুলি মানুহৰ মনত থকা ধাৰণাবোৰক আঁতৰ কৰা বহুত টান কথা বুদ্ধমূল ধাৰণাৰ ওচৰত সকলো যুক্তি হাৰ মানিব লগা হয় কিন্তু মোৰ বিশ্বাস আছে মাৰ মনটো যেন এদিন সলনি হবই সেই বিশ্বাসকে ৰাখি নিজৰ সন্তানক আদৰিবৰ বাবে নিজকে প্ৰস্তুত কৰা সন্তানটি জন্ম হোৱাৰ পাছত যদি মাৰ মনটো সলনি নহয় তেন্তে আমি আমাৰ সিদ্ধান্ত বেলেগ ধৰণে ল'ব লাগিব বেলেগ ধৰণে মানে তুমি মই আৰু আমাৰ সন্তানটি শান্তি বিচাৰি ইয়াৰ পৰা গুচি যাম বেলেগ ক'ৰবাত গৈ আমাৰ জীৱন কটাব চেষ্টা কৰিম অঞ্জলীক কেঁচু এটা হ'ব বোলে সিহঁতৰ বিয়া তোমালোকতকৈ পাছতহে হৈছিল অঁ পাছত হৈছিলতো আপুনি পাহৰিলেই নেকি তোমালোকে পিছে কি ভাবিছা
এইখন ঘৰলৈও কেঁচু এটা আহিব লাগে নহয়। বৌৰ ওপৰত মই কেনেকৈ মাত মাতো? কেলে নোৱাৰ? এইখন তোৰ ঘৰ নহয়, মোৰ পাছতে এইখন ঘৰত তোৰ স্থান নহয়। তোৰ পাছতহে মোৰ স্থান দাদা, গতিকে গতিকে মই বা বৌৰে কিবা অন্যায় কৰিলে তই বিনা প্ৰতিবাদেৰে মানি ল'বি? চুপাৰি অকণ খাব নেকি? চুপাৰিবোৰ নাখাওঁ, মই বৰ টান পাওঁ চুপাৰিবোৰ। তামোল অকণ হোৱা হ'লে কথাটো বেলেগ আছিল। তামোল নাই নহয় মা, তামোলবোৰ ৰখা বৰ টান। তামোল, পাণ, চূণ, চাধা, ইমানবোৰ ভেজালনো কোনে ৰাখে? তথাপিও অসমীয়া মানুহৰ তামোল পাণটোৱে আচল বস্তু। চুপাৰি নাখায় যদি মই আহিছোঁ দিয়ক। ৰ'বাচোন, বহাচোন। তোমাক কথা এটা কওঁ কওঁ বুলি ভাবি আছিলোঁ, শুনাচোন। কওকচোন মা, কি ক'ব বিচাৰিছিলে? কেইদিনমানৰ পাছতে অঞ্জলীক কেঁচু এটা হ'ব বোলে। সিহঁতৰ বিয়া তোমালোকতকৈ পাছতহে হৈছিল। অঁ, পাছত হৈছিলতো, আপুনি পাহৰিলেই নেকি? তোমালোকে পিছে কি ভাবিছা? এইখন ঘৰলৈও কেঁচু এটা আহিব লাগে নহয়। যিমান পাৰি সোনকালে এইবোৰ লেঠাৰ পৰা আজৰি হোৱা আকৌ। অঞ্জলীয়ে ভালেই কৰিছে জানানে, এতিয়া আজৰি হৈ ল'লে নিজৰে ভাল। এইবোৰ কথা এতিয়া মই ভাবিব নোৱাৰোঁ মা। নাভাবিলে কেনেকৈ হ'ব? অঞ্জলীয়ে কেনেকৈ ভাবিলে? মা, অঞ্জলীয়ে কিবা এটা ভাবিলে বুলিয়ে মই কি তাইৰ দৰেই কৰিব লাগিব নেকি? অঞ্জলীয়ে কিয় কি কেনেকৈ ভাবিছে সেয়া মোৰ লুকআউট নহয়। তুমি বাৰু তোমাৰ নিজৰ দৰে কথাবোৰ ভাবিবা, মই অঞ্জলীৰ উদাহৰণটোহে দিছোঁ। নিদিব, বেলেগৰ উদাহৰণ দি মোক কিবা কাম কৰিবলৈ বাধ্য নকৰিব। মোৰ জীৱন, মোৰ সংসাৰ, মোৰ কথা, এইবোৰত মই লোকৰ কথা মানি নচলিম। হ'ব দিয়া, আজিৰ পৰা নকওঁ বাৰু। অঞ্জলী মাক হ'ব ওলাইছে বুলিয়ে মই কি তাইৰ লগত এতিয়া কম্পিটিশ্যন কৰিব লাগিব নেকি? অঞ্জলীৰ উদাহৰণ মোক একেবাৰেই নিদিব, কাৰণ মই অঞ্জলী নহয়। মোৰ চিন্তাধাৰা অঞ্জলীৰ লগত অকণো নিমিলে, কাৰণ মই অঞ্জলীৰ দৰে ছোৱালী নহয়। দাদা, অঁ, তোক কথা এটা সুধিবলগীয়া আছিল। অঁ, বচোন ক। মানে আমাৰ জিত আৰু পুষ্পাৰ নতুন সন্তানটিৰ বিষয়ে। অঁ, জানো, আমাৰ ঘৰলৈ এটা নতুন অতিথিৰ আগমনৰ আয়োজন চলিছে। এখন ঘৰলৈ এটা নতুন শিশু আহিব, এইটো চবৰ কাৰণে বৰ ভাল লগা কথা দেচোন। ভাল কথা, কিন্তু ঘৰখনৰ পৰিৱেশবোৰ এনেকুৱা হৈ গৈছে যেন কিছুমান আশা নকৰা, নিবিচৰা ধৰণৰ ঘটনাহে ঘটি আছে। মানুহৰ মনবোৰ একদম মুকলি নহয়। মানুহবোৰ বুলি তই কাৰ কথা ক'ব খুজিছ? কাৰ কাৰ মানে চবৰে বুলিব পাৰি দেচোন। জিত আৰু পুষ্পাৰ মনবিলাকো দেখোন ভাল নহয়। জিত আৰু পুষ্পাই প্ৰথমবাৰৰ বাবে মাক বাপেক হোৱাৰ সপোন দেখিছে। এতিয়া যদি তাহাঁতক কোনোবাই এবৰ্চন কৰিবলৈ কয়, তাহাঁতৰ মন বেয়া হোৱাটো এইটো স্বাভাৱিক। তাৰমানে তই চব কথা জান? তই কি ভাবিছ মই একো কথা গম নাপাওঁ? তই চব জানি শুনিও যে এনেদৰে মনে মনে বহি থাকিবি মই ভবাই নাই। কথাবোৰতো তয়ো গম পাৱ, তেন্তে তই মনে মনে আছ কিয়? তই কিয় জোৰ দি ক'ব পৰা নাই যে এইখন ঘৰত এনেকুৱা অন্যায় কাম হ'ব নোৱাৰে? মই মানে দাদা, তই ক'বলৈ বেয়া পাইছোঁ, কাৰণ এই ঘটনাৰ মূল নায়িকা তোৰ বৌয়েৰ। একজেক্টলি, বৌৰ ওপৰত মই কেনেকৈ মাত মাতোঁ? কেলে নোৱাৰ? এইখন তোৰ ঘৰ নহয়, মোৰ পাছতে এইখন ঘৰত তোৰ স্থান নহয়। তোৰ পাছতহে মোৰ স্থান দাদা, গতিকে গতিকে মই বা বৌয়েৰে কিবা অন্যায় কৰিলে তই বিনা প্ৰতিবাদেৰে মানি ল'বি? তেনেকুৱা নকৰিবি দয়া। ঘৰখনত কিবা ভুল দেখিলে
বা অন্যায় হওয়া কিবা কাম কোনোবাই করা দেখিলে এবার মাত দিবি, এবার জোরে চিঁড়ি কবি এইখন এখন তোর ঘর, ইয়াত তই বা মঞ্জুয়ে বেয়া পোয়া কাম হব নোৱাৰে। মোৰ পত্নীয়ে আপত্তি করিলেও পুষ্পার সন্তানটো জন্ম হব লাগিব। আমি আহিব লগা শিশুটোক ভালদরে আদরণি জনাব লাগিব। মই তো কাকো কোনোদিনে দুখ দিয়া নাই, কাকোতো বেয়া ব্যবহার করা নাই, তথাপিও মোৰ জীবনটো কিয় ইমান অভিশপ্ত হৈ পৰিছে? যত মাত নামাতিলো হয় তাত অযথা হুলস্থুল মই নকৰো, এয়া মোৰ প্রিন্সিপালৰ বাহিৰত। মোক হোৱাই নহয় কথা শুনাবলৈ হলে আপোনাৰ প্রিন্সিপালত নালাগে। খুড়া, তোমাৰ লগত মই প্রিন্সিপাল মেইনটেইন কৰি থাকিলে কেনেকৈ হ'ব? তুমি মোৰ অৰ্ধাঙ্গিনী নহয় জানো? ভগবান, জীবনের সকলো কাম নিজে নিজে হওয়াত কিয় বাধা হয়েছে? মোর জীবনটো বারে বারে কিয় বাধার সম্মুখীন হয়ে আছে? দুখিয়া হয়েও মই মা দেউতার লগত সুখী হওয়ার চেষ্টা করেছিল, কিন্তু তেওঁলোকো মোৰ পৰা আঁতৰি গল। জিতক লগ পালো, তেওঁৰ লগত সম্পর্ক গড়িলো, কিন্তু তারপিছত আহিল প্রচণ্ড বিপদ। এতিয়া এটা সন্তান ধারণ করিলো, তাতো ইমান বাধা, ইমান অশান্তি। মই তো কাকো কোনোদিনে দুখ দিয়া নাই, কাকোতো বেয়া ব্যবহার করা নাই, তথাপিও মোৰ জীবনটো কিয় ইমান অভিশপ্ত হৈ পৰিছে? ইমান দুখ কষ্ট বাধাৰ মাজতো কিয় তুমি মোক জীয়াই ৰাখিছা প্ৰভু? কিহৰ আশাত মই জীয়াই আছো? এই সময়ত পুষ্পাই একো চিন্তা নকৰাকৈ ভয় চয় নোখোৱাকৈ ৰাখিব লাগিছিল, কিন্তু তাই গৰ্ভৱতী হোৱাৰ পৰা দেখোন কিবা কিবিবোৰ শুনি থাকিবলগীয়া হৈছে। তাইক চিন্তা কৰিবলৈ মানা কৰিবা, দাদাই কৈছে যেতিয়া সকলো ঠিকে থাকে হৈ যাব। মই আপোনাক কৈছিলোঁ নহয় দাদাক কথাবোৰ বুজাই ক'লে তেখেতে বুজি পাব। দাদাক একো কথা বুজোৱা দৰকাৰ নাই, সকলো কথা সি নিজেই বুজি পাইছে। আমি একো মাত নমতাৰ বাবে বেয়াহে পাইছে। আপুনিহে ককায়েকলে ভয় কৰি একো মাত বোল নকৰে? ভয়ত নহয় হে, এয়া দাদাৰ প্ৰতি সন্মান, ক'ব পাৰা ভক্তি। সন্মান বা ভক্তি থাকিলেও একেখন ঘৰতে আছো যেতিয়া কিছুমান কথাত মাত মাতিবও লাগে। য'ত মাত নামাতিলো হয় তাত অযথা হুলস্থুল মই নকৰোঁ, এয়া মোৰ প্ৰিন্সিপালৰ বাহিৰত। মোক হোৱাই নহয় কথা শুনাবলৈ হলে আপোনাৰ প্ৰিন্সিপালত নালাগে। খুড়া, তোমাৰ লগত মই প্ৰিন্সিপাল মেইনটেইন কৰি থাকিলে কেনেকৈ হ'ব? তুমি মোৰ অৰ্ধাংগিনী নহয় জানো? আপোনাৰ যে এষাৰ কথা মনত আছে ধন্যবাদ। কি বিচারিল।